বাইদেউ কলমটো দিয়কচোন কলম বিচাৰি আছে বাইদেউ হেণ্ডবেগটো এগৰাকী মহিলাৰ সাৰথি কিনো নাথাকে বেগটোত আপোনাৰ লগতো বাৰু এনে হয় নেকি আৰু নহয় আমাৰ আজিৰ ভিডিঅ'টো হ'ল হেণ্ডবেগ অৰ্গেনাইজেশ্যনৰ ওপৰত আগবঢ়াৰ আগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গৃহিণী দ্য হোম মেকাৰ চেনেল আৰু ক্লিক কৰিব বেল আইকন আপডেটছৰ কাৰণে এই ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে লাইক নিশ্চয় কৰিব লগতে কেনে লাগিল কমেণ্ট কৰিব প্ৰথমে বেগত থকা সকলোখিনি বস্তু উলিয়াই ল'ব আৰু প্ৰতিটো বস্তু চাই পেলাই নিৰ্ণয় কৰক যে সঁচাকৈ এই বস্তুটো মোক লাগে নে নালাগে বহু সময়তে এনে হয় যে আমি আমাৰ বেগটোৰ ভিতৰত এনে কিছুমান বস্তু থৈ দিওঁ যিবোৰ আমি ভাবোঁ যে আমাৰ দৰকাৰ পৰিব কিন্তু আচলতে সেই বস্তুটো আমি ব্যৱহাৰ কৰাৰ আগতেই বেয়া হৈ যায় আপোনাৰ দৰকাৰ আপুনি বুজি পায় গতিকে নিৰ্ণয় আপোনাৰ বহু সময়তে আমি বাছৰ টিকট আৰু বজাৰ কৰি অনা ৰিচিপ্টবোৰো বেগতে সোমোৱাই থাকে এইবোৰ উলিয়াই পেলাব তাৰপিছত দ্বিতীয় পৰ্যায়ত আমি একেধৰণৰ বস্তুবোৰ একেলগ কৰিম আৰু সৰু সুৰা বস্তু যেনে কছমেটিক্স এনে সৰু পাউচত থ'ম আপুনি যদি বেগত মেকআপৰ বস্তু কেৰি কৰে তেনেহ'লে এনেধৰণৰ বেগ ব্যৱহাৰ কৰিব পাৰে ছেফটি পিন আৰু ক্লিপ এনেধৰণৰ চিম কাৰ্ড হোল্ডাৰত ভৰাই লৈ যাব পাৰে হেডফোন আৰু চাৰ্জাৰ যদি আপুনি বেগত কেৰি কৰে তেন্তে মুকলিকে নিয়াতকৈ এনেধৰণৰ পাউচত বা এনেধৰণৰ চশমাৰ বাকচত ভৰাই ল'ব সহজে বেয়া নহ'ব ছানগ্লাছেছ আৰু পাৱাৰ গ্লাছেছ সদায় সিহঁতৰ বাকচৰ ভিতৰতে ভৰাই লৈ যাব যদি আপোনাৰ মাহেকীয়া অৰ্থাৎ পিৰিয়ডছ হোৱাৰ সময় হৈছে তেন্তে এনেধৰণৰ এটা সৰু পাউচত অথবা এনেধৰণৰ এটা জিপ লক বেগত আপোনাৰ লাগতিয়াল সামগ্ৰী কেৰি কৰিব পাৰে আপুনি বজাৰ কৰি অনা ৰিচিপ্টবিলাকো এনেধৰণৰ সৰু পাউচ এটাত ভৰাই থ'ব পাৰে কেশ বহুত বেছি বেগত নৰখাটোৱেই ভাল কিন্তু লগত খুচুৰা পইচা ৰখাটো ভাল বিশেষকৈ যদি আপুনি পাব্লিক ট্ৰেন্সপৰ্ট ব্যৱহাৰ কৰে খুচুৰা পইচাখিনি মেইন কেশৰ লগত নাৰাখি বেলেগকৈ লোৱাটো বেছি ভাল এটা সৰু পাৰ্চত খুচুৰা পইচাখিনি ৰাখিব পাৰে লগত বহুতকেইখন কাৰ্ড নৰখাটোৱেই ভাল আৰু এখনতকৈ বেছি আইডি প্ৰুফ কেৰি নকৰাটোৱেই ভাল শ্বপিং কাৰ্ডছবোৰ আৰু ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ডৰ লগত একেলগে নাৰাখিব এতিয়া তৃতীয় পৰ্যায়ত বস্তুবোৰ বেগত ভৰোৱা সময় ইমানবোৰ বস্তু বেগত ভৰাবলৈ সহজ হ'বলৈ আপুনি ব্যৱহাৰ কৰিব পাৰে এনেধৰণৰ এটা হেণ্ডবেগ অৰ্গেনাইজাৰ বজাৰত বহু ধৰণৰ হেণ্ডবেগ অৰ্গেনাইজাৰ উপলব্ধ আছে আমি আজি ব্যৱহাৰ কৰিম এনেধৰণৰ এটা হেণ্ডবেগ অৰ্গেনাইজাৰ ইয়াত বহুকেইখন পকেট থকাৰ বাবে আপুনি বহুখিনি বস্তু বেলেগ বেলেগকৈ থ'ব পাৰে এয়া চাওক আমি কিদৰে সকলোখিনি বস্তু এই অৰ্গেনাইজাৰটোত ভৰাইছোঁ সকলোখিনি বস্তু আমি ইয়াতে ভৰাই দিলোঁ আৰু এতিয়া আমি এই অৰ্গেনাইজাৰটো বেগত ভৰাই দিলোঁ থিয়কৈ বেগটোত কাষতে পানীৰ বটলটো ভৰাই দিলোঁ যাতে পানীটো ওলাই নাযায় হেণ্ডবেগ অৰ্গেনাইজাৰ ব্যৱহাৰ কৰাৰ এটা বেনিফিট হ'ল যে আপুনি বেগটোত যিকোনো এটা বস্তু বিচাৰি পাবলৈ সহজ হয় আৰু লগতে যদি আপোনাৰ বেগটোত বেছি চেম্বাৰ নাথাকেও তেতিয়াও আপুনি বহুত বস্তু বেলেগ বেলেগ তাৰ উপৰি আপুনি এটা বেগৰ পৰা আন এটা বেগলৈ শ্বিফ্ট কৰোঁতে বেছি অসুবিধা নহয় একো বস্তু ৰৈ নাযায় হেণ্ডবেগত কেইটামান ৰাখিবলগীয়া অতি প্ৰয়োজনীয় সামগ্ৰী এটা হেণ্ড ছেনিটাইজাৰ এটা সৰু চাই গাৰ্বেজ বেগ শ্বপিং বেগ এটা কলম আৰু এখন সৰু নোটবুক বেণ্ডেড আৰু কেইটামান ইমাৰ্জেঞ্চি মেডিচিন যদি আপুনি আপোনাৰ অকণমানি শিশুটিৰ লগত গৈ আছে তেন্তে শিশুটিৰ এটা এক্সট্ৰা ডাইপাৰ বেবি ৱাইপছ আৰু ৱাশ্ব ক্লথ নিশ্চয় লগত ৰাখিব লগতে এযোৰ এক্সট্ৰা কাপোৰো ৰাখিব পানীৰ বটল বা গাখীৰৰ বটলো লগত ৰাখিব এই বস্তুবোৰো আপুনি এনে এটা জিপলক বেগত ভৰাই ল'ব পাৰে হেণ্ডবেগটোত অলাগতীয়াল বস্তু ভৰাই বেগটোৰ ওজনটো বঢ়াই মিছাতে নিজকে কষ্ট নিদিব হেণ্ডবেগটো যাতে আপোনাৰ সাৰথি হয় বুজা নহয় এইষাৰ কথাৰে মই আজিৰ এই ভিডিঅ'টো সামৰিছোঁ
এনে ধৰণৰ এটা হেণ্ডবেগ অৰ্গেনাইজাৰ অনলাইন ক্ৰয় কৰিবৰ বাবে তলত কমেণ্ট ছেকশ্যনত দিয়া লিংকটো ক্লিক কৰিব অথবা হোৱাটছএপ কৰিব। এই আজিৰ কাৰণে ইমানেই। গৃহিণী দ্য হোম মেকাৰ চেনেল ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম। বাই বাই।